অবশেষত উৰাজাহাজ চলিল। দুদিন ধৰি জখলাবন্ধাত আবদ্ধ হৈ থকা উইংছ অফ হাজৰিকাই গতি ললে। মুম্বাইৰ পৰা ভিন্ন স্থানত বিভিন্ন প্ৰত্যাহ্বান পাৰ হৈ এয়াৰ ইণ্ডিয়াৰ বৃহৎ বিমানখন ট্ৰাকৰ ট্ৰেইলাৰত উঠি অসম পাইছিলহি। অসমতো ইটোৰ পিছত সিটো প্ৰত্যাহ্বান নেওচি আগবাঢ়িছিল বিমানখন। পিছে জখলাবন্ধাত লাগি ধৰিলে বিমানখন। ৰেলৱে বিভাগৰ উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰৰ বাবে আগবাঢ়িব পৰা নাছিল বিমানখন। পথৰ কাষতে সোমবাৰৰ পৰা দুদিন ৰখাই থ'বলগীয়া হ'ল বিমানখন। সেই সুযোগ পিছে এৰি নিদিলে স্থানীয় লোকসকলে। যেই যেনেকৈ পাৰে ওচৰলৈ আহি বৃহৎ বিমানখন এবাৰ চালেহি, চেলফি উঠি। বিমানখন ওচৰৰ পৰা চাবলৈ আহিব নোৱাৰা কোনোবাজনীক কোনোবাই ভিডিঅ' কল কৰিও বিমানখন দেখুৱালে। বিমানৰ কাষত ফটো ছেশ্যন চলি থকাৰ মাজতে ৰেল বিভাগে বৈদ্যুতিক তাঁৰ দাঙি দিলেহি। লগে লগে দাঙি দিয়া তাঁৰৰ তলেৰে গতি কৰিলে বিমান কঢ়িয়াই অনা ট্ৰেইলাৰখনে। প্ৰায় 48 ঘণ্টা জখলাবন্ধাত স্থবিৰ হৈ পৰা এই যিখন বিমান, শিৱসাগৰ অভিমুখী বিমান, এতিয়া দেখা গৈছে জখলাবন্ধা যি ৰেলৱে ক্ৰছিং আছে, ৰেলৱে ক্ৰছিং পাৰ কৰিব। আৰু ইতিমধ্যে ৰেল বিভাগৰ অনুমতি লাভ কৰি ৰেল বিভাগে যি বৈদ্যুতিক তাঁৰ আছে, উচ্চ ক্ষমতাসম্পন্ন যি বৈদ্যুতিক তাঁৰ দাঙি দিছে। তেওঁলোকৰ যি ইন্সপেকশ্যন ভান লৈ আহি এই স্থানত যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ যি লেভেল ক্ৰছিং আছে, জখলাবন্ধাৰ লেভেল ক্ৰছিঙৰ যি ওপৰত যি বৈদ্যুতিক তাঁৰ আছে, তাঁৰ দাঙি দিছে। আৰু এনেদৰে দেখা গৈছে এই যিখন বিমান য'ত মুম্বাইৰ পৰা শিৱসাগৰলৈ অনা হৈছে, বিমানখন হৰিপ্ৰসন্ন হাজৰিকাই আনিছে, এখন ৰেষ্টুৰেণ্ট খুলিব এই বিমানখন। ট্ৰাকৰ ট্ৰেইলাৰত উঠি শিৱসাগৰ অভিমুখে গতি কৰিলে বিমানে। দুদিন পাছত বিমানৰ পাখি লাগি সম্পূৰ্ণ ৰূপ পাব। তাতে হৰিপ্ৰসন্ন হাজৰিকাৰ উইংছ অফ হাজৰিকা নামেৰে ৰেষ্টুৰেণ্ট হ'ব। মানুহে বিমানত উঠি ৰোল, চাওমিন, চাহ, কফি খাব। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অবশেষত উৰাজাহাজ চলিল। দুদিন ধৰি জখলাবন্ধাত আবদ্ধ হৈ থকা উইংছ অফ হাজৰিকাই গতি ললে। মুম্বাইৰ পৰা ভিন্ন স্থানত বিভিন্ন প্ৰত্যাহ্বান পাৰ হৈ এয়াৰ ইণ্ডিয়াৰ বৃহৎ বিমানখন ট্ৰাকৰ ট্ৰেইলাৰত উঠি অসম পাইছিলহি। অসমতো ইটোৰ পিছত সিটো প্ৰত্যাহ্বান নেওচি আগবাঢ়িছিল বিমানখন। পিছে জখলাবন্ধাত লাগি ধৰিলে বিমানখন। ৰেলৱে বিভাগৰ উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰৰ বাবে আগবাঢ়িব পৰা নাছিল বিমানখন। পথৰ কাষতে সোমবাৰৰ পৰা দুদিন ৰখাই থ'বলগীয়া হ'ল বিমানখন। সেই সুযোগ পিছে এৰি নিদিলে স্থানীয় লোকসকলে। যেই যেনেকৈ পাৰে ওচৰলৈ আহি বৃহৎ বিমানখন এবাৰ চালেহি, চেলফি উঠি। বিমানখন ওচৰৰ পৰা চাবলৈ আহিব নোৱাৰা কোনোবাজনীক কোনোবাই ভিডিঅ' কল কৰিও বিমানখন দেখুৱালে। বিমানৰ কাষত ফটো ছেশ্যন চলি থকাৰ মাজতে ৰেল বিভাগে বৈদ্যুতিক তাঁৰ দাঙি দিলেহি। লগে লগে দাঙি দিয়া তাঁৰৰ তলেৰে গতি কৰিলে বিমান কঢ়িয়াই অনা ট্ৰেইলাৰখনে। প্ৰায় 48 ঘণ্টা জখলাবন্ধাত স্থবিৰ হৈ পৰা এই যিখন বিমান, শিৱসাগৰ অভিমুখী বিমান, এতিয়া দেখা গৈছে জখলাবন্ধা যি ৰেলৱে ক্ৰছিং আছে, ৰেলৱে ক্ৰছিং পাৰ কৰিব। আৰু ইতিমধ্যে ৰেল বিভাগৰ অনুমতি লাভ কৰি ৰেল বিভাগে যি বৈদ্যুতিক তাঁৰ আছে, উচ্চ ক্ষমতাসম্পন্ন যি বৈদ্যুতিক তাঁৰ দাঙি দিছে। তেওঁলোকৰ যি ইন্সপেকশ্যন ভান লৈ আহি এই স্থানত যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথ যি লেভেল ক্ৰছিং আছে, জখলাবন্ধাৰ লেভেল ক্ৰছিঙৰ যি ওপৰত যি বৈদ্যুতিক তাঁৰ আছে, তাঁৰ দাঙি দিছে। আৰু এনেদৰে দেখা গৈছে এই যিখন বিমান য'ত মুম্বাইৰ পৰা শিৱসাগৰলৈ অনা হৈছে, বিমানখন হৰিপ্ৰসন্ন হাজৰিকাই আনিছে, এখন ৰেষ্টুৰেণ্ট খুলিব এই বিমানখন। ট্ৰাকৰ ট্ৰেইলাৰত উঠি শিৱসাগৰ অভিমুখে গতি কৰিলে বিমানে। দুদিন পাছত বিমানৰ পাখি লাগি সম্পূৰ্ণ ৰূপ পাব। তাতে হৰিপ্ৰসন্ন হাজৰিকাৰ উইংছ অফ হাজৰিকা নামেৰে ৰেষ্টুৰেণ্ট হ'ব। মানুহে বিমানত উঠি ৰোল, চাওমিন, চাহ, কফি খাব। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।